ভাত খাই বৰকৈ ভাল পায় নেকি আপুনি? দুৱাৰদলিত ৰৈ আছে মাৰাত্মক ৰোগ, সমীক্ষাত ওলাইছে ভয়ানক তথ্য। দৈনিক ভাত খোৱা ব্ৰিটেইনৰ 25% নাগৰিকৰে মাৰাত্মক ৰোগ হৈছে। খাৰ খোৱা অসমীয়াৰ লগতে কথাতে কয় বোলে ভতুৱা অসমীয়া, ভাত নাখালে শান্তিয়ে নালাগে। যিমানেই বেলেগ ব্যঞ্জন নাখাওক কিয়, দুবেলা ভাত নাখালে বহুতৰে নচলে। এটা সমীক্ষাত ওলোৱা ভয়ানক তথ্যই বহুতকে আতংকিত কৰি তুলিছে। সমগ্ৰ বিশ্বত কমেও 300 কোটি মানুহে ভাত খায়, কিন্তু সম্প্ৰতি এই অভ্যাসৰ প্ৰতিয়েই আঙুলি তুলিছে বিজ্ঞানীসকলে। হয়, ঠিকেই শুনিছে, এই ভয়ানক তথ্য এতিয়া সন্মুখলৈ আহিছে। মানচেষ্টাৰ বিশ্ববিদ্যালয়ৰ সমীক্ষাত কোৱা হৈছে, নিয়মীয়াকৈ ভাত খালে হৃদৰোগ অথবা কেঞ্চাৰত আক্ৰান্ত হোৱাৰ আশংকা থাকে। কিন্তু কিয় এই চিৰাচৰিত অভ্যাসৰ প্ৰতি উঠিল আঙুলি? মানচেষ্টাৰ বিশ্ববিদ্যালয়ৰ প্ৰফেচাৰ জেভিড পলুয়াৰ কথাৰে সমীক্ষাত দেখা গৈছে, দৈনিক ভাত খোৱা ব্ৰিটেইনৰ এনে 25% নাগৰিকেই এই ধৰণৰ ৰোগত আক্ৰান্ত হৈছে। কিন্তু সেইবুলি ভাত খাবলৈ বাদ দিব নেকি? সমীক্ষাৰ মতে বাদ দিয়াৰ দৰকাৰ নাই, কিন্তু নানা প্ৰকাৰৰ চাউল ঘূৰাই পকাই খাব পাৰে, আৰু ভাতৰ বাহিৰে আটাৰ ৰুটি, বাজৰাৰ ৰুটি সলাই সলাই খোৱাৰ অভ্যাস কৰিলে আৰ্চেনিকৰ দ্বাৰা ক্ষতিগ্ৰস্ত হোৱাৰ সম্ভাৱনাই কম। গতিকে যিমান পাৰে আপুনি ভাত খোৱাৰ অভ্যাস পৰিত্যাগ কৰক। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।